যাও বুলি কলেইটো যাব নোৱাৰিবা ইমান সহজ নহয় বাবলু কোন ফালে গৈছে গম পাও নে কিবা কিমান সময় হলি মোৰ পৰা উলোৱা তাৰ ঘৰ কোন ঘৰত কোন কোন আছিল সেইবোৰ একো নজনাকৈ আপোনালোকে তাক কেনেকৈ ঘৰত ৰাখিছিল মা অগ্নি আজিৰ খণ্ডটো উপভোগ কৰক নিশা 8 বজাত আৰু 11 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত